মূল উদ্দেশ্যটো হ'ল বানপানী প্ৰতিৰোধ আৰু গৰাখহনীয়া নিবাৰণ কৰাৰ মানে প্ৰচেষ্টা হিচাপে আমি মানৱীয়ভাৱে যিখিনি কৰিব পৰাটো কৰা হৈছে, কিন্তু আধ্যাত্মিক শক্তিৰ সহায় নহ'লে কাৰ্য সম্ভৱ নহয়। গতিকে আমি আধ্যাত্মিকভাৱে কলিবাৰ আঞ্চলিক ব্ৰাহ্মণ সমাজে এইটো এটা প্ৰচেষ্টা আমাৰ, আৰু এই প্ৰচেষ্টা এনেধৰণৰ প্ৰচেষ্টা ইয়াৰ আগতেও হৈছিল। এই স্থানতে 1963 চনতো যজ্ঞানুষ্ঠান কৰিছিল ব্ৰহ্মপুত্ৰ, যেতিয়া প্ৰথম কলঙৰ বান্ধ দিয়া হৈছিল, আৰম্ভ কৰিছিল, তেতিয়াও এই যজ্ঞানুষ্ঠানৰ দ্বাৰাই ব্ৰহ্মপুত্ৰ সন্তুষ্ট কৰাৰ পিছতে বান্ধৰ কাম আৰম্ভ কৰিছিল। আৰু পৰৱৰ্তী পৰ্যায়তো সময়ে সময়ে কৰি থকা হৈছে, 2004 চনতো কৰিছিল গৰাখহনীয়া কবলত পৰাৰ কাৰণে, আৰু সেই ঠাইও এতিয়া নিৰাপদ হৈ আছে, যি ঠাই গৰাখহনীয়া হৈছিল এই বৰ্গপাহাৰৰ ওচৰত তাত। আৰু এতিয়া যিটো আমাৰ প্ৰচেষ্টা কৰা হৈছে, এই প্ৰচেষ্টাত আমি মানে দুৰ্যোগৰ মুখামুখি হৈছোঁ, অশেষ কষ্ট ভোগ কৰিবলগীয়া হৈছে। গতিকে আমি নেদেখাজনৰ শ্ৰীচৰণত আমি প্ৰাৰ্থনা জনাব বিচাৰিছোঁ যে আমাক এই বিপদৰ পৰা ৰক্ষা কৰক, আৰু সেইটোৱে আমাৰ প্ৰধান উদ্দেশ্য। আচলতে আমাৰ আজিৰ কাৰ্যসূচী হিচাপে আছে ব্ৰহ্মপুত্ৰৰ পূজা, আৰু ইয়াতে গোসানী ভগৱতী দেৱীৰ পূজা হ'ব, ব্ৰহ্মপুত্ৰৰ পূজা হ'ব, বিষ্ণু পূজা হ'ব, শিৱ পূজা হ'ব, আৰু সেইমতেদি সহস্ৰাধিক আহুতিৰ ব্যৱস্থা কৰা হৈছে। এইখিনি আমাৰ কাৰ্যসূচী আছে বিশেষভাৱে। কলিয়াবৰ আঞ্চলিক ব্ৰহ্ম সমাজৰ উদ্যোগত আজি শ্ৰী শ্ৰী দুৰ্গা মন্দিৰ হাতীমুৰাৰ সমীপত ব্ৰহ্মপুত্ৰ নদীৰ এই পানীযুৱলিত তেখেতসকলে ব্ৰহ্মপুত্ৰ পূজা, হোম, যজ্ঞ, এই সকলোখিনি ইয়াত ব্যৱস্থা কৰিছে, আৰু এইখিনি ব্ৰহ্মপুত্ৰৰ যাতে এতিয়ালৈকে যিখিনি আমি অসুবিধা পাইছোঁ, সেইখিনি সকলো অসুবিধা দূৰ কৰি যাতে নদী নিজ স্থানত থাকি আমাৰ সকলো পৰিত্ৰাণ কৰে তাৰ কাৰণে ব্যৱস্থা কৰিছে। আমিও তেখেতসকলৰ নিমন্ত্ৰণ পাই ইয়াত উপস্থিত হৈ তেখেতসকলক আমি কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ ৰাইজৰ হৈ ব্ৰহ্ম সমাজে এই পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে। মূল উদ্দেশ্যটো হ'ল বানপানী প্ৰতিৰোধ আৰু গৰাখহনীয়া নিবাৰণ কৰাৰ মানে প্ৰচেষ্টা হিচাপে আমি মানৱীয়ভাৱে যিখিনি কৰিব পৰাটো কৰা হৈছে, কিন্তু আধ্যাত্মিক শক্তিৰ সহায় নহ'লে কাৰ্য সম্ভৱ নহয়। গতিকে আমি আধ্যাত্মিকভাৱে কলিবাৰ আঞ্চলিক ব্ৰাহ্মণ সমাজে এইটো এটা প্ৰচেষ্টা আমাৰ, আৰু এই প্ৰচেষ্টা এনেধৰণৰ প্ৰচেষ্টা ইয়াৰ আগতেও হৈছিল। এই স্থানতে 1963 চনতো যজ্ঞানুষ্ঠান কৰিছিল ব্ৰহ্মপুত্ৰ, যেতিয়া প্ৰথম কলঙৰ বান্ধ দিয়া হৈছিল, আৰম্ভ কৰিছিল, তেতিয়াও এই যজ্ঞানুষ্ঠানৰ দ্বাৰাই ব্ৰহ্মপুত্ৰ সন্তুষ্ট কৰাৰ পিছতে বান্ধৰ কাম আৰম্ভ কৰিছিল। আৰু পৰৱৰ্তী পৰ্যায়তো সময়ে সময়ে কৰি থকা হৈছে, 2004 চনতো কৰিছিল গৰাখহনীয়া কবলত পৰাৰ কাৰণে, আৰু সেই ঠাইও এতিয়া নিৰাপদ হৈ আছে, যি ঠাই গৰাখহনীয়া হৈছিল এই বৰ্গপাহাৰৰ ওচৰত তাত। আৰু এতিয়া যিটো আমাৰ প্ৰচেষ্টা কৰা হৈছে, এই প্ৰচেষ্টাত আমি মানে দুৰ্যোগৰ মুখামুখি হৈছোঁ, অশেষ কষ্ট ভোগ কৰিবলগীয়া হৈছে। গতিকে আমি নেদেখাজনৰ শ্ৰীচৰণত আমি প্ৰাৰ্থনা জনাব বিচাৰিছোঁ যে আমাক এই বিপদৰ পৰা ৰক্ষা কৰক, আৰু সেইটোৱে আমাৰ প্ৰধান উদ্দেশ্য। আচলতে আমাৰ আজিৰ কাৰ্যসূচী হিচাপে আছে ব্ৰহ্মপুত্ৰৰ পূজা, আৰু ইয়াতে গোসানী ভগৱতী দেৱীৰ পূজা হ'ব, ব্ৰহ্মপুত্ৰৰ পূজা হ'ব, বিষ্ণু পূজা হ'ব, শিৱ পূজা হ'ব, আৰু সেইমতেদি সহস্ৰাধিক আহুতিৰ ব্যৱস্থা কৰা হৈছে। এইখিনি আমাৰ কাৰ্যসূচী আছে বিশেষভাৱে। কলিয়াবৰ আঞ্চলিক ব্ৰহ্ম সমাজৰ উদ্যোগত আজি শ্ৰী শ্ৰী দুৰ্গা মন্দিৰ হাতীমুৰাৰ সমীপত ব্ৰহ্মপুত্ৰ নদীৰ এই পানীযুৱলিত তেখেতসকলে ব্ৰহ্মপুত্ৰ পূজা, হোম, যজ্ঞ, এই সকলোখিনি ইয়াত ব্যৱস্থা কৰিছে, আৰু এইখিনি ব্ৰহ্মপুত্ৰৰ যাতে এতিয়ালৈকে যিখিনি আমি
অসুবিধা পাইছোঁ সেইখিনি সকলো অসুবিধা দূৰ কৰি যাতে নদী নিজ স্থানত থাকি আমাৰ সকলো পৰিত্ৰাণ কৰে তাৰ কাৰণে ব্যৱস্থা কৰিছে। আমিও তেখেতসকলৰ নিমন্ত্ৰণ পাই ইয়াত উপস্থিত হৈ তেখেতসকলক আমি কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ ৰাইজৰ হৈ ব্ৰহ্ম সমাজে এই পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।